নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছো। আজি মই বনাবলৈ গৈ আছো গাজৰৰ লাড়ু। আপোনালোক সকলোৱে গাজৰৰ হালৱা খায় নিশ্চয়, সেয়েহে এটা নতুন ৰেচিপিৰ সৈতে আহিছো গাজৰৰ লাড়ু। তেন্তে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। গাজৰৰ লাড়ুৰ বাবে মই লৈছো আধা কেজি গাজৰ। মই গাজৰখিনি ৰুকি লৈছো আৰু আনফালে ননষ্টিক কেৰাহী এখনত মই এচামুচ বাটাৰ ব্যৱহাৰ কৰিছো। আপোনালোকে বাটাৰৰ সলনি ঘিও ব্যৱহাৰ কৰিব পাৰে। আৰু এইখিনি গৰম হোৱাৰ পিছত মই ইয়াত গাজৰখিনি ৰুকি লোৱা গাজৰখিনি মই ইয়াত দি লৈছো আৰু বাটাৰৰ লগত মই এইখিনি ভালদৰে মিহলাই লম। আৰু এতিয়া ইয়াত মই 1.5 কাপ চেনি ব্যৱহাৰ কৰিছো। মই আধা কেজি গাজৰত 1.5 কাপ চেনি ব্যৱহাৰ কৰিছো। আপোনালোকে যিমান মিঠা খায় সেই অনুযায়ী দিব, বেছি খালে বেছি দিব আৰু নহলে 1 কাপো দিব পাৰে। এতিয়া মই গোটেইখিনি ভালদৰে মিহলাই লৈছো। আৰু এইখিনি প্ৰায় মিডিয়াম ফ্লেমত মই 5 মিনিটৰ বাবে ঢাকোন মাৰি দিছো। আৰু 5 মিনিট পিছত চাওক আমাৰ চেনিখিনি গলি গৈছে গাজৰৰ সৈতে, আৰু এইখিনি ভালদৰে হুহিব লাগিব। মই এইখিনি ভালদৰে লৰাই দিছো। আৰু ইয়াত প্ৰায় চেনিৰ পানীখিনি লাহে লাহে নোহোৱা হ'ব ধৰিছে। আৰু এইখিনি মই লো মিডিয়াম ফ্লেমতে ভালদৰে যাতে এইখিনি হুহি যায় তাৰ বাবে মই আকৌ 5 মিনিট ঢাকোন মাৰি থৈ দিম। আৰু আনফালে মই কাজু আৰু বাদাম লৈছো, মই কাটি লৈছো এই দুখিনি। আৰু এইখিনি মই এতিয়া ইয়াত ব্যৱহাৰ কৰিম। মই গোটেইখিনি ব্যৱহাৰ কৰা নাই, শেষত অকমান থৈ দিছো যাতে পিছত লাড়ুৰ ওপৰত গাৰ্নিচিঙৰ বাবে আমাৰ কামত আহি যাব। এতিয়া ইয়াৰে আধা অংশ দিছো আৰু এইখিনি ইলাইচি পাউডাৰ। আটাইখিনি মই ভালদৰে মিহলাই লম। আৰু এইখিনি আমাৰ প্ৰায় হৈ গৈছে, কেৰাহীৰ পৰা এইখিনি এৰা গৈছে। আৰু এতিয়া মই এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিম গেছৰ ফ্লেমটো অফ কৰি। আৰু এয়া চাওক ঠাণ্ডা হোৱাৰ পিছত মই অলপ অলপকৈ হাতত লৈ লাড়ু বনোৱা ষ্টাৰ্ট কৰি দিছো। আমাৰ প্ৰথমটো লাড়ু হৈ গৈছে। আৰু এনেদৰে মই গোটেইবোৰ লাড়ু বনাই ল'ম। আপোনালোকে দেখিছেই একদম সহজ পদ্ধতিৰ এই গাজৰৰ লাড়ু। এনেকৈ বনাই খাওকচোন, এটা নতুন ৰেচিপি। আপোনালোকে মোৰ ভিডিঅ'বোৰ কেনেকুৱা পায় নিশ্চয় জনাব। লগতে চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু এইফালে চাওক আমাৰ গোটেইবোৰ হৈ গৈছে লাড়ু। আৰু এই মই যে কৈছিলোঁ ওপৰত মই বাদাম আৰু কাজুৰে গাৰ্নিচিং কৰি দিছো। দেখিছেই ইমান সুন্দৰ হৈছে দেখাত, কালাৰটো ইমান ধুনীয়াকৈ ফুটি উঠিছে গাজৰৰ। আপোনালোকে কেনেকুৱা পালে মোক নিশ্চয় জনাব। আৰু কৈছোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেন্তে আজিলৈ আহিছো, ধন্যবাদ। আকৌ এটা ভিডিঅ'ত লগ পাম।